নিশ্চয়কৈ পাৰ্থ যাওক। আমি এই মুহূৰ্তত আমি খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত আছোঁ আৰু আজি আজিৰ দিনটোত বৃহৎ নিযুক্তি ৰাজ্য চৰকাৰে বৃহৎ নিযুক্তি পত্ৰ প্ৰদান কৰিব। সমগ্ৰ শিক্ষাৰ অধীনত যি 23,956গৰাকী শিক্ষাভিত্তিক শিক্ষক আছিলে সেই শিক্ষকসকল অৰ্থাৎ নিম্ন ঠিক উচ্চ আৰু নিম্ন প্ৰাথমিক বিদ্যালয়ৰ সেই শিক্ষকসকল আছিলে আৰু সেই শিক্ষকসকলক আজি নিয়মীয়া পদত আচলতে আজি নিযুক্তি পত্ৰ প্ৰদান কৰা হ'ব। আৰু এই মুহূৰ্তত মই যিহেতু খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত আছোঁ, ইয়াৰ পৰিৱেশটো পোনে পোনে দেখুৱাবলৈ চেষ্টা কৰিছোঁ। ঠিক 11 বজাৰ লগে লগেই ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত হ'ব আৰু হিমন্ত বিশ্ব শৰ্মাৰ সমান্তৰালভাৱে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগু উপস্থিত হ'ব। তাৰপিছতেই বৃহৎ নিযুক্তি পত্ৰ প্ৰদান কৰা হ'ব। মুঠ মই ইতিমধ্যে উল্লেখ কৰিছোঁ, মুঠ 23,956গৰাকী সমগ্ৰ শিক্ষাৰ অধীনত শিক্ষাভিত্তিক শিক্ষক আছিল উচ্চ আৰু নিম্ন প্ৰাথমিক বিদ্যালয়ৰ সেই শিক্ষক শিক্ষয়িত্ৰীসকলক আজিৰ দিনটো তেওঁলোকক নিযুক্তি পত্ৰ বিতৰণ কৰা হ'ব। মই এই মুহূৰ্তে পৰিৱেশটো দেখুৱাই দিছোঁ, সতীৰ্থ ৰূপম ভদ্ৰ আছে, ৰূপম ভদ্ৰই যে পৰিৱেশটো দেখুৱাইছে। ইতিমধ্যেই সকলো ৰাজ্যৰ প্ৰতি প্ৰান্তৰ যিসকল শিক্ষাভিত্তিক শিক্ষক আছে উচ্চ আৰু নিম্ন প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী সকলোৱে এনেদৰে আহিছে তেওঁলোকে নিযুক্তি পত্ৰ ল'বৰ বাবে, অৰ্থাৎ তেওঁলোকৰ নিয়মীয়া পদৰ নিযুক্তি পত্ৰ ল'বৰ বাবে। আৰু এনেদৰে তেওঁলোকে ওলাই আহিছে। ৰাজ্য চৰকাৰে যি প্ৰতিশ্ৰুতি দিছিলে 1,00,000 চাকৰিৰ যি প্ৰতিশ্ৰুতি দিছিলে, ইতিমধ্যে সেই 1,00,000 চাকৰিৰ প্ৰতিশ্ৰুতি অৰ্থাৎ ৰাজ্য চৰকাৰৰ সেই প্ৰতিশ্ৰুতি পূৰণ হৈছে। প্ৰায় 1,00,000 ইতিমধ্যে পাৰ হৈছে। আৰু এয়া পৰিৱেশটো এই মুহূৰ্তত দেখুৱাই আছোঁ সতীৰ্থ ৰূপম ভদ্ৰৰে যে দেখুৱাই আছে এফালৰ পৰা আপোনালোকক পোনপটীয়া সম্প্ৰচাৰ এই মুহূৰ্তত দেখুৱাই আছোঁ। আৰু মই কথা পাতিব যিসকল শিক্ষক শিক্ষয়িত্ৰী আছে মই তেওঁলোকৰ সৈতে কিছু কথা পাতিবলৈ চেষ্টা কৰিম। দাদা অকণমান উঠি যদি উঠি দিয়ে মই কথা পাতিম, ক'ৰ পৰা আহিছে আৰু তেওঁ আজিৰ দিনটো তেওঁলোকে সেই কি ক'ব বিচাৰে মই তেওঁলোকৰ পৰা সেই কথাখিনি জানিবলৈ চেষ্টা কৰিম। এই মুহূৰ্তত মই প্ৰতিগৰাকী শিক্ষক শিক্ষয়িত্ৰীৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। মোৰ 23,956গৰাকী শিক্ষক শিক্ষয়িত্ৰী আছে, স্থায়ীভাৱে তেওঁলোকক আজি নিযুক্তি পত্ৰ প্ৰদান কৰা হ'ব। আৰু তেওঁলোক ক'ৰ পৰা আহিছে আজিৰ দিনটো তেওঁলোকে কেনেদৰে আচলতে তেওঁলোকৰ মত ব্যক্ত কৰিব বিচাৰিব আমি তেওঁলোকৰ পৰা অলপ উঠি ল'লে ভাল হ'ব। দাদা ক'ৰ পৰা আহিছে? মই ধুবুৰীৰ পৰা আহিছোঁ। কোন বিদ্যালয়ত আপুনি কাম কৰি আছিলে? ৰূপজ্যোতি LPS বিলাসীপাড়া শিক্ষাখণ্ডৰ অন্তৰ্গত তোমাৰ বন্দীহানা বি ক্লাষ্টাৰত। আপোনালোকক আজি নিযুক্তি পত্ৰ বিতৰণ কৰা হ'ব, যে আপোনালোকৰ নিয়মীয়া পদৰ বাবে নিযুক্তি পত্ৰ বিতৰণ কৰা হ'ব। আজিৰ দিনটোত কি ক'ব বিচাৰিব, এটা ভাল খবৰ? এইটোতো আমাৰ কাৰণে ভাল, কাৰণ ইমান দিন আমালোকে এটা আশাৰ বাট চাই আছিলোঁ আৰু আমালোকৰ কাৰণে এটা অনিশ্চয়তা ভোগত আছিলোঁ যে কিবা হ'লে আমাৰ পৰিয়ালটোৰ কি হ'ব। আৰু আজিৰ দিনটো বৰ ভাল লাগিছে যে মোৰ চাই মানে পৰিয়ালৰ কাৰণে, মোৰ কাৰণে মই একো নাভাবোঁ, পৰিয়ালৰ ল'ৰা ছোৱালী আছে, তেখেতে মানে মোৰ কিবা কিবি হ'লেওতো তেখেতে মানে দাইল ভাত খাব পাৰিব না, এনেকা এইটো আজিৰ দিনটো ভাল লাগিছে। ধন্যবাদ জনাইছোঁ। আৰু এনেদৰে প্ৰতিগৰাকীয়ে তেওঁলোকে হয়তো আজিৰ দিনটোত তেওঁলোক যথেষ্ট উৎসাহী যে এই দিনটোলৈকে তেওঁলোক ৰৈ আছিল যে তেওঁলোকৰ চাকৰি নিয়মীয়াকৰণ কৰিব আৰু তেওঁলোকে আজিৰ দিনটোত সেয়ে তেওঁলোকৰ নিয়মীয়া পদটো আচলতে তেওঁলোকৰ নিয়মীয়াকৰণ কৰিছে। আৰু মুঠ 23,956গৰাকী শিক্ষক শিক্ষয়িত্ৰী আছিল। মই কথা পাতিম প্ৰতিগৰাকী, মই অলপ কথা পাতিম আপোনাৰ সৈতে, অলপ যদি আপুনি থিয় হ'লে মই অকণমান কথা পাতিম আপোনাৰ সৈতে। কোন বিদ্যালয়ত আপুনি শিক্ষকতা কৰি আছে বৰ্তমান? মই ধেমাজি জিলাৰ প্ৰাথমিক বিদ্যালয়ত কাম কৰি আছোঁ, বৰ্তমান শিক্ষকতা কৰি আছোঁ প্ৰধান শিক্ষকৰ। আজি দিনটোলৈকে আপোনালোকে ৰৈ আছিলে যে আপোনালোকৰ পদটো নিয়মীয়াকৰণ কৰিব লাগে, আপোনালোক আজি সুখী? যথেষ্ট সুখী হৈছোঁ আমি, যিহেতু নেকি আমি 2012 চনৰ প্ৰথম শিক্ষকতা আৰম্ভ কৰিছোঁ। আমাৰ দাবী আছিলে আমাৰ পে প্ৰটেকশ্যন দিব লাগে, আমি নেপালোঁ, তথাপিতো আমি ভাল পাইছোঁ, আজি যথেষ্ট আমি সুখী হৈছোঁ। কিন্তু আমি এতিয়াও আশাবাদী, আমাৰ বিশেষকৈ 12 চনৰ যিসকল শিক্ষকতা কৰি আছে 12 চনৰ পৰা ধৰি আজিলৈকে, মানে তেওঁলোকৰ প্ৰতি অলপ সহানুভূতি দি আমাৰ মামায়ে অলপ যাতে আমাৰলৈ কিবা এটা ঘোষণা কৰে, আমি তাৰ প্ৰতি আশাবাদী। অলপ অলপ অসন্তুষ্টিও আছে? অসন্তুষ্টি যথেষ্ট আছে, আমাৰ বহুত মানে বিশেষ ক্ষতিগ্ৰস্ত হৈছোঁ আমি 12 চনৰ যিখিনি শিক্ষকতা কৰি আছোঁ। বাকীখিনি মোৰ ক'বলগীয়া বিশেষ একো নাই, কিন্তু অলপ ভালো লাগিছে বেয়াও লাগিছে, মানে তেনেকুৱা লাগিছে। নিশ্চয় প্ৰতিগৰাকী ইয়াত যিসকল শিক্ষক শিক্ষয়িত্ৰী আছে তেওঁলোকৰ মাজত কিছু উৎকণ্ঠাও আছে, তাৰ মাজতে কিছু আচলতে তেওঁলোকৰ দুখো আছে। আৰু যিহেতু এইসকল 12 চনতে তেওঁলোকক শিক্ষাভিত্তিক শিক্ষকক তেওঁলোকে নিযুক্তি প্ৰদান কৰিছিল, সেই সময়ৰ তদানীন্তন অৰ্থাৎ বৰ্তমান ৰাজ্যৰ মুখ্যমন্ত্ৰী, সেই সময়ৰ শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেওঁলোকক নিযুক্তি পত্ৰ বিতৰণ কৰিছিল শিক্ষাভিত্তিক শিক্ষক হিচাপে। আৰু আজিৰ দিনটোত তেওঁলোকক
পুনের নিযুক্তি পত্র বিতরণ করব, আজির দিন পুনের নিযুক্তি পত্র বিতরণ করব, নিয়মীয়া পদের নিযুক্তি পত্র বিতরণ করব। এই মুহূর্তে মই খানাপাড়া পশু চিকিৎসা মহাবিদ্যালয় খেলপথারপা পোনপটিয়া সম্প্রচার দেখাইছো। এটা বিশাল আসলে মঞ্চ, বিশাল মঞ্চ ইয়াত ইতিমধ্যে নির্মাণ করা হয়েছে, আর বিশাল মঞ্চ 23,956 শিক্ষক শিক্ষয়িত্রী আছে, আর সেই প্রতিগী শিক্ষক শিক্ষয়িত্রীক আজির দিন নিযুক্তি পত্র বিতরণ করা হব। মই অল্প কথা পাতি, অল্প যদি থিয় হয়ে লয়, অল্প থিয় হয়ে লোক, আপনি অল্প উঠি দিয়ে উঠি দিলে ভাল হব। কোন বিদ্যালয় করে আছে বর্তমান আপনি শিক্ষকতা? 138 নং দুয়ারবন এল পি স্কুল কাছাড় ডিস্ট্রিক্ট। কেনেকুয়া আজির দিন কেনেকুয়া লাগিছে? বারো বহুত ভাল লাগিছে, বহুত হ্যাপি। এতদিনের পড়া যে পার্মানেন্ট হব লাগিব, এই জন্য বহুত ভাল লাগিছে। 12 সনের পরে রয়ে আছিলে, ভাল লাগিছে, সকলে কৈছে যে ভাল লাগিছে। এই দিনটলৈকে রয়ে আছিল, 12 সনের পর রয়ে আছিলে। মই কথা পাতিম, কেনেকুৱা লাগিছে কোচন, কোনবাখিনি ভালো লাগিছে, কোনবাখিনি যদি অসন্তুষ্টিও আছে নাকি, কোনবা অসন্তুষ্টি কোনবাখিনি আছে? নাই নাই নাই, সন্তুষ্টি আছে, ইমান ভালো লাগিছে। মাননীয় মুখ্যমন্ত্রী মহাশয়কে অশেষ ধন্যবাদ, হ্যাঁ, আসামের শিক্ষামন্ত্রীকে অশেষ ধন্যবাদ, হ্যাঁ, তথা আসাম সরকারকে অশেষ অশেষ ধন্যবাদ। হ্যাঁ, আজকে বিগত দিনে যে এসএসএর আন্ডারে যারা শিক্ষক আসলো, কন্ট্রাক্টুয়াল হিসাবে আসলো, আর স্টেট পুলের আন্ডারে যাহারা ছিল, হ্যাঁ, এতদিন পরে আমাদের আসাম সরকার যে স্থায়ীভাবে নিযুক্তিপত্র আজকে প্রদান করিবেন, তাই আসাম সরকারকে তথা শিক্ষামন্ত্রী রণজিৎ বগো মহাশয় অশেষ অশেষ ধন্যবাদ। আসলে বরাক ভেলীর আছে, বরাক উপত্যকার আছে, আর প্রতিগী রাজ্যের চুকে কোণে প্রতি বিদ্যালয় থাকা যখন 2012 সনের সেই ঠিকাভিত্তিক শিক্ষক সকল আছিল 23,956 প্রতিগী শিক্ষকেই আজির দিনটে যথেষ্ট উৎফুল্লিত হয়ে পড়ছিল। 2012 সনের পর আজির দিনটে রয়ে আছিল যে চাকরি নিয়মীয়াকরণ হব, আর অবশেষত যেমিয়া পদ সেই পদ নিয়মীয়াকরণ করা হয়েছে। আর মই কথা পাতিম, ইতিমধ্যে বিশাল মঞ্চ, 23,000 শিক্ষক বহিবপরাক বা শিক্ষক শিক্ষয়িত্রী বহিবপরাক বিশাল মঞ্চ ইতিমধ্যে নির্মাণ করা হয়েছে। বিশাল মঞ্চ ইতিমধ্যে সেই শিক্ষক শিক্ষয়িত্রীসকল আছে রাজ্যের চুকে কোণে, প্রতিগী শিক্ষক শিক্ষয়িত্রী আছে, আর আজির দিনটে নিযুক্তি পত্র হাতত লব, আর যথেষ্ট উৎফুল্লিত, যথেষ্ট উৎসাহে রয়ে আছিল আজির দিনটলকে। মই অল্প যদি আগুয়ায় অল্প অল্প আগুয়ায় হোক, আপনি মানে কথা পাতি, আপনার সত্যি আপনার সত্যি অল্প কথা পাতি, আপনি অকান আগুয়ায় হোক, এনেদরে মানে সত্যি কব বিচারে। কোন বিদ্যালয় বর্তমান শিক্ষকতা করে আছে? মানে কালীবাড়ীপাড়া নিউ এল পি স্কুল। কোন জেলার? কাছাড় জেলা। কেনেকুৱা লাগিছে বাৰু আজি? ভাল লাগিছে, ভাল লাগিছে, ভাল লাগিছে। হাইলাকান্দির পৰা মোৰ ঘৰ, মোৰ স্কুল কাছাড়ৰ পৰা। বহুত ভাল লাগিছে স্যার, বহুত ভাল। মই সিএম স্যারত অন্তৰৰ পৰা অভিনন্দন জানাইছো, ধন্যবাদ জানাইছো, আর বহুত বড় বহুত ভাল লাগিছে স্যার, বহুত ভাল লাগিছে সিএম স্যার, আই এম প্রাউড অফ ইউ স্যার, থ্যাংক ইউ স্যার। হয় বাৰু, খুব ভাল লাগিছে, যেহেতু মুখ্যমন্ত্রী মহোদয় যে আমার 23,956 যদি নিযুক্তি দিয়েছে, তেখেতৰ প্রয়াসখিনি অতি আমি সাদরে সমর্থন জানাইছো। আর লগতে ইয়াত কিছুমান অনলাইনে যদিও ডিস্ট্রিক্ট আর স্কুল সলনি হয়েছে, তেওঁলোককো পুনের শুধরাই নিজের স্কুল করা জায়গাতে করব কারণে সুবিধা প্রদান করে তাকে ধন্যবাদ জানাইছো। আর এনেদরে সরকারখন আমি ধন্যবাদ জানাইছো, আর শিক্ষা আগবাই পুনের আজির শিশু কাইল ভবিষ্যৎ পুনের গড়ি তুলব আশা রাখিল, সে শিক্ষামন্ত্রী মহোদয়ের মুখ্যমন্ত্রী মহোদয়ক আমি ধন্যবাদ জানাইছো। হয়, 2012 সনের পর রয়ে আছে আপনাদের ঠিকাভিত্তিক শিক্ষক হিসাবে নিযুক্তি লাভ করেছিল, আজির দিনটা আপনার পদটি নিয়মীয়াকরণ করা হয়েছে, এটা ভাল খবর নিশ্চয়। এটা বহুত ভালো খবর, মে সিএম স্যারকো আর ইএম স্যারকো মে শুক্রিয়া আদা করনা চাহতা কি হামে ইয়ে রেগুলেশন আনুষ্ঠানিকভাবে দেনে কে লিয়ে, রেগুলেশন চুক্তি দেনে কে লিয়ে মে কাভি প্রতিগী শিক্ষক শিক্ষয়িত্রী এই দিনটলকে রয়ে আছিল 2012 সনত, সেই সময়ের মুখ্যমন্ত্রী ক্ষমা করব, সেই সময়ের শিক্ষামন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় ঠিকাভিত্তিক শিক্ষক হিসাবে নিযুক্তি দিয়েছিল, আর আজির দিনটর পদ নিয়মীয়াকরণ করা হয়েছে, নিয়মীয়া করা হয়েছে। আর এই মুহূর্তে পরিবেশ দেখাই আছো, প্রতিগী শিক্ষক শিক্ষয়িত্রীর সঙ্গে আমি কথা পাতি চেষ্টা করি, অল্প মানে কথা পাতি চেষ্টা করি, কি কব বিচার আজি বিশেষ দিনটি, একটা ভাল লগা দিন, একটা ভাল দিন, আর মানে অল্প কথা পাতি, অল্প কথা পাতি আপনার সঙ্গে। কোন বিদ্যালয়ত বর্তমান শিক্ষকতা করে আছে? মানে পূবচরিয়া জনতা এম ই স্কুল। কোন জেলাত আছে? শদিয়া। হয়, শদিয়া। কেনেকুৱা লাগিছে বাৰু? ভাল লাগিছে, এটা জীবনের একটা নিরাপত্তা হব বলে ভাবিছো, ভাল লাগিছে, বহুত আশার বাট চাই আছিল এই দিনটা কেতিয়া আহিব বলে, আজি আহি পালেহি, সেখানে ভাল লাগিছে।
প্ৰতিবাদো কৰিছিলে হয় প্ৰতিবাদ তো হবো আমি এটা মানে বিচাৰিছিলু পে প্ৰটেকচন বিচাৰিছিলু পে প্ৰটেকচন নাপালো আমি এটা নিৰাপত্তা পাইছো এতিয়া ভাল লাগিছে হয় কোনো এটা নিৰাপত্তা হৈছে এটা পাইছো হয় হয় তেওঁলোকৰ বাবে যে কিছু দৰমহা কমিলেও বা দৰমহা যিয়ে নহওক তেওঁলোকৰ যি জীৱনটো আছিলে নিৰাপত্তা যে আগৰ পূৰ্বে যেনেদৰে তেওঁলোকে নিৰাপত্তাহীনতাত ভুগি আছিল এতিয়াৰ পৰা তেওঁলোকে নিৰাপত্তাহীনতাত ভুগিব নালাগে তেওঁলোকে সেইবাবে আজিৰ দিনটোৰ বাবে তেওঁলোকে বিগত সময়ত বহু প্ৰতিবাদ কৰিছিল বহু ঘাত প্ৰতিঘাত তেওঁলোকে নেওচি আজিৰ দিনটোৰ বাবে তেওঁলোকে ৰৈ আছিল আৰু অৱশেষত তেওঁলোকে যেনেদৰে আশা কৰিছিল সেই আশা যেন পূৰণ হৈছে আৰু 23,956গৰাকী শিক্ষক শিক্ষয়িত্ৰীক আজিৰ দিনটোত তেওঁলোকৰ পদ নিয়মীয়াকৰণ কৰা হ'ব তেওঁলোকৰ পদ নিয়মীয়াকৰণ হ'ব আৰু কণ্টেক্সমৰ পিছতেই ঠিক 11 বজাৰ লগে লগেই শিক্ষামন্ত্ৰী ডাক্টৰ ৰণোজ পেগু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত হ'ব আৰু তাৰপিছতেই তেওঁলোকৰ হাতৰ পৰাই তেওঁলোকে এই নিযুক্তি পত্ৰ তেওঁলোকে গ্ৰহণ কৰিব আৰু সকলোৱে আচলতে আজিৰ দিনটোত এক উৎসাহী হৈ পৰিছিল আজিৰ দিনটোৰ বাবে তেওঁলোক যথেষ্ট উৎসাহী আৰু অধীৰ আগ্ৰহেৰে তেওঁলোকে ৰৈ আছিলে ক'ৰ পৰা আহিছে যোৰহাটৰ পৰা আহিছে যোৰহাটৰ পৰা লাগিছে আজিৰ দিনটোত আজি আমাৰ যি স্থায়ী নিযুক্তি পত্ৰ তাৰ সেই পত্ৰ নিব আহিছোঁ 2012 চনৰ পৰা আপোনালোকে ঠিকাভিত্তিক শিক্ষক হিচাপে নিযুক্তি লাভ কৰিছিল তাৰপিছৰ পৰা যথেষ্ট প্ৰতিবাদ কৰিছিল যথেষ্ট আপোনালোকে ঘাত প্ৰতিঘাত নেওচি আজিৰ দিনটোলৈকে ৰৈ আছিল আজি এটা ভাল খবৰ বা আপোনালোকে স্থায়ী হিচাপে নিযুক্তি আচলতে নিয়মীয়াকৰণ আপোনালোকৰ পদটো নিয়মীয়াকৰণ কৰা হৈছে এটা ভাল লগা খবৰ নহয় জানো হয় হয় ভাল লগা খবৰ সকলোৱে যিহেতু স্থায়ী নিযুক্তিৰ কাৰণে প্ৰতিবাদ কৰি আছিলে কিন্তু তথাপিও নিজৰ যিহেতু স্থায়ী নিযুক্তিটো আমাৰ সকলোৰে কাৰণে প্ৰয়োজন সেইকাৰণে ভাবিছোঁ আমি আমাৰ চৰকাৰে এটা ভাল কামেই কৰিছে সকলোকে আমাৰ স্থিৰ নিযুক্তিবিদ তেওঁলোকৰ গোটেই জীৱনটোৱেই আমাৰ চেঞ্জ কৰি পেলাইছে সেইকাৰণে মই ভাবোঁ এটা খুব ধুনীয়া পদক্ষেপ চৰকাৰৰ ফালৰ পৰা ধন্যবাদ জনাইছোঁ সন্তুষ্টি কোনো নাই ন একো অসন্তুষ্টি বৰ্তমান সময়ত নাই কিন্তু তথাপিও বহুতে প্ৰতিবাদ কৰিছিলে আমি ভাবিছোঁ আমাক যিহেতু স্থায়ী লাগে সেয়েহে আহি গৈছোঁ আৰু থেংক ইউ ক'ৰ পৰা আহিছে মই শিৱসাগৰৰ পৰা আহিছোঁ কেনেকুৱা লাগিছে বা কওকচোন আজিৰ দিনটোত ভাল লগা এটা খবৰ হয় আজি খুব ভাল লাগিছে যিহেতু আজি আমাৰ অসম চৰকাৰে যিটো মানে নিযুক্তি পত্ৰ বিতৰণ কৰিব বিশেষকৈ এয়া আমাৰ কাৰণে এক আশাৰ সঞ্চাৰ আৰু উঠি অহা প্ৰজন্মই যথেষ্টখিনি উৎসাহ উদ্দীপনা লাভ কৰিব আমি নিযুক্তি লাভ কৰিছোঁ ভাল লাগিছে আজি আমাৰ আশা পূৰণ হৈছে আমাৰ পৰিয়ালৰ সুৰক্ষা হৈছে ভাল লাগিছে হয় প্ৰবাদ এই মুহূৰ্তত আপোনাক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।